আইতাই ধুনীয়া গান গায়, মই গাবলৈ দিছোঁ। পৰ্বত ওপৰপৰা নামি মই আহিলোঁ চেনাই পৰ্বতৰ ওপৰত নগা জলকীয়া তললৈ মেলিলে শিপা ঘনক চোৱালো মই বামুণক তোমাৰ মই লগতে বিয়া। মজা আইতা, কেনেকুৱা ফূৰ্তি সঁচাকে। এখেতলোকক এনেকে ফূৰ্তিকে ৰাখিব লাগে, মাজে মাজে আহি খবৰ ল'ব লাগে। এখেতলোকে এতিয়া ভৱিষ্যতৰ কথা ক'বলৈ নাই আৰু, এতিয়া বয়স 90 বছৰ হ'ল। অতীতৰ কথা অতীতৰ কথাবোৰকে কৈ থাকে। কেতিয়াবা সোমাই এওঁলোকক খবৰ বাতৰি ল'ব লাগে সকলোৱে, তেতিয়া ভাল পায়। অকণমান হাঁহি ফূৰ্তি কৰি আৰু কিবা এটা দি থৈ যাব লাগে, অসুবিধা হয় এখেতলোকৰ, হয় নহয়? মই অহাৰ কাৰণে আপোনাৰ এতিয়া ভাল লাগিলে নাই? অকণমান সময় কথা পাতিলোঁ ন। তোমাৰ মৰিহালি মৰম জমে নতুন বজা বজখিনিয়ে খুটি যাৰ বাব নাওনা যাবলৈ বুঠান নাই বাবল মৰম জান কেনেকে মই পাৰে হৈ যাম মনে মই বনালোঁ মানা এখনি কৰা পাতৰে বৈঠা গাঁৱে বুলি প্ৰেমনয়ে হুঁতিয়ৈ মাজত দিলে বিধতাই ভেটা দিলে। আপুনি নাচিবও জানে নি? নাচিবলৈ নাচিব নাজানে, ঢেৰ কৰিব জানো। জানে? অকণমান নাচি দিয়ক, মই গাই দিম। অঁ, মইতো আপোনাক কিবা এটা মই গান এটা গাই দিম, তুমি ভিডিঅ' কৰি দিয়া। কোনটো গাই দিম? অকণমান নাচি দিয়ক। ঐ জানৈ আকাশখন ধুনীয়া, ঐ জানৈ তৰাৰে জিলিকা, ঐ জানৈ মনৰে সৰগত, ঐ জানৈ তুমি মোৰ মেনকা, ঐ জান দূৰণিতে, ঐ জান তুমি থাকা, ঐ জান সপোনত, ঐ জান আমাক দেখা, ঐ বহুত ভাল লাগিলে। আইতা এনেকে ফূৰ্তিকে থাকিব সদায় দেই। মই মাজে মাজে আহি থাকিম।